নিফটি 50, ব্যাংক নিফটি, ফিন নিফটি ইয়াত কেনেধৰণে ট্ৰেডিং হয় বা ইয়াত বাহিৰে আৰু মাৰ্কেটত কি ইণ্ডাইচেছ আছে সেই বিষয়ে জানিব বিচাৰে যদি আজিৰ এই ভিডিঅ'টোত আমি সেইখিনি কথাই ডিছকাছ কৰিম। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে গম পাইছে অলৰেডি আজিৰ এই ভিডিঅ'টোত আমি ষ্টক মাৰ্কেট ইণ্ডাইচেছৰ বিষয়ে ডিছকাছ কৰিম। চ' ষ্টক মাৰ্কেট ইণ্ডাইচেছ বুলি ক'ব গ'লে এনেকুৱা এটা ইণ্ডেক্স বা ইণ্ডাইচেছ আমাৰ শ্বেয়াৰ মাৰ্কেটত আছে য'ত আপোনাৰ বিভিন্ন ধৰণৰ ছেক্টৰ ৱাইজ বা কিছুমান বেঞ্চমাৰ্ক ৱাইজ মানে ভাগ কৰি থোৱা আছে যে এইকেইটা কোম্পানীয়ে লগ লাগি পেলাই এইটো ইণ্ডেক্স বনোৱা হৈছে বা এইকেইটা বেংকিং ছেক্টৰৰ বেংকৰ ষ্টক লৈ পেলাই আপোনাৰ এনেকুৱা ধৰণৰ বেংকিঙৰ ইণ্ডেক্স বনোৱা হৈছে। তো ঠিক তেনেদৰে আমি এই বস্তুখিনি টোটেল 3টা ভাগত ভাগ কৰি ৰখা আছে, যোনটো আপোনাৰ এটা হৈছে বেঞ্চমাৰ্ক ইণ্ডেক্সেছ বা ইণ্ডাইচেছ য'ত আপোনাৰ হাইয়েষ্ট মানে ট্ৰেডিং ভলিউম আছে বা আপোনাৰ হাইয়েষ্ট ভলেটাইল হয়। তাত বাহিৰে এটা আছে আপোনাৰ ছেক্টৰিয়েল ইণ্ডাইচেছ বা ইণ্ডেক্স য'ত আপোনাৰ ছেক্টৰ ৱাইজ আমাৰ কিছুমান ইণ্ডেক্স বনোৱা আছে আৰু তাত বাহিৰে যিখিনি আছে সেইখিনিক আদাৰ হিচাপত কেটেগৰী এটাত ভাগ কৰিব পাৰি। চ' আমি যদি বেঞ্চমাৰ্ক ইণ্ডাইচেছত চাব যাওঁ তেতিয়াহ'লে আপোনাৰ BSE সেনসেক্স আছে যোনটো বম্বে ষ্টক এক্সচেঞ্জৰ এটা ইণ্ডেক্স হয় আৰু সেইটো আপোনাৰ বম্বে ষ্টক এক্সচেঞ্জত লিষ্ট থকা 30টা কোম্পানীৰ কম্বাইন কৰি পেলাই মানে 30টা লাৰ্জেষ্ট কোম্পানীৰ ষ্টক কম্বাইন কৰি পেলাই বনোৱা এটা ইণ্ডেক্স হয়। এইটো চবতকে এটা ওল্ডেষ্ট বুলিও কোৱা হয় আমাৰ ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটৰ এইটো এটা বহুত পপুলাৰ ইণ্ডেক্স হয়। চ' তাত বাহিৰে যদি আমি NSE-ত আহোঁ, নেশ্যনেল ষ্টক এক্সচেঞ্জত, তেতিয়াহ'লে আপোনাৰ নিফটি 50 আছে। নিফটি 50ত বেচিকেলি আপোনাৰ ইণ্ডিয়াৰ যিকেইটা NSE-ত লিষ্টেড থকা টপ 50 মানে টপ লাৰ্জেষ্ট কোম্পানী সেই কোম্পানীকেইটাৰ ষ্টক কম্বাইন কৰি সিহঁতৰ এটা এভাৰেজ প্ৰাইচ কেলকুলেট কৰি এটা ইণ্ডাইচেছ বা ইণ্ডেক্স বনোৱা হৈছে যোনটো আপোনাৰ নিফটি 50। চ' নিফটি 50 এটা বহুত ভাল ইণ্ডেক্স হয় আৰু তাতে বহুত ডেইলি বেচিছত ট্ৰেডিং হয়। যদি কোনোবাই নতুনকৈ ট্ৰেডিং ষ্টাৰ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে মানে কম ৰিস্কৰ ক্ষেত্ৰত নিফটি 50ত কৰাটো মই প্ৰিফাৰেবল বুলি ভাবোঁ, বিকজ মানে কি নিফটি 50ৰ ভলিটিলিটিটো এজ কম্পেয়াৰ্ড টু বেংক নিফটি অলপ কম হয়। চ' তাতে আপোনাৰ ফিউচাৰ এণ্ড অপশ্যন কৰিব গ'লে ৰিস্কটো মানে থাকে যদিও এনালাইচিছ যদি পাৰফেক্ট হয় তাতে ট্ৰেডিং কৰাটো কিছু ধৰণে সুবিধাজনক। ত' তাত বাহিৰে আমাৰ আৰু এটা আছে নিফটি নেক্সট 50। ত' নিফটি নেক্সট 50টো হ'ল নিফটি 50ত যিকেইটা অলৰেডি 50টা কোম্পানী আছে তাত বাহিৰে নেক্সট 50টা কোম্পানী, অৰ্থাৎ মানে এইটো এটা মিড কেপ ছেগমেণ্টত বুজায়। চ' সেইকেইটা কোম্পানীৰে যিকেইটা আপোনাৰ বাকীকেইটা কোম্পানীৰ ষ্টকেদি যোনটো মানে ইণ্ডাইচেছ গঠন কৰিছে সেইটো হৈছে আপোনাৰ নিফটি নেক্সট 50। তাত বাহিৰে আপোনাৰ নিফটি মিড কেপ 100 বুলি এটা আছে। চ' নিফটি মিড কেপ 100ত সাধাৰণতে নিফটিত অৰ্থাৎ নেশ্যনেল ষ্টক এক্সচেঞ্জত লিষ্টেড থকা মিড কেপ কোম্পানী যিকেইটা আছে অৰ্থাৎ মাৰ্কেট কেপিটেলাইজেশ্যন হিচাপত 3টা কেটেগৰীত ভাগ কৰা হয়তো, আপোনাৰ লাৰ্জ কেপ, স্মল কেপ আৰু মিড কেপ। চ' সেই মিড কেপ কেটেগৰীৰ যিকেইটা ষ্টক আছে তাৰে লাৰ্জেষ্ট 100টা ষ্টক মিলাই পেলাই মিড কেপ 100টো গঠন কৰা হৈছে। ঠিক তেনেদৰে এটা স্মল কেপ 100 আছে যোনটোত আপোনাৰ স্মল কেপ কেপিটেলাইজেশ্যনৰ 100টা টপ কোম্পানীৰ ভিতৰত কম্বাইন কৰি আপোনাৰ নিফটি স্মল কেপ 100টো বনোৱা হৈছে। ঠিক তেনেদৰে তাত বাহিৰে আপোনাৰ ছেক্টৰিয়েল হিচাপে যদি যাওঁ তেতিয়াহ'লে আপোনাৰ বেংক নিফটি আছে। বেংক নিফটিটো অলৰেডি আপোনালোকৰ বহুতে হয়তো জানে, বিকজ কোনোবাই হয়তো তাতে কেতিয়াবা ট্ৰেডিং কৰি পাইছে। চ' এইটো এটা হাইয়েষ্ট ভলেটাইল মানে ইণ্ডেক্স হয় আৰু সেইটোত ট্ৰেড কৰি বহুতে প্ৰফিটেবল হয়, বিকজ ভলিটিলিটি য'ত থাকে তাতে প্ৰফিট হোৱাৰ চান্স থাকে, কিন্তু প্ৰেডিকশ্যন পাৰফেক্ট হ'ব লাগিব, লগতে আপোনাৰ এনালাইচিছ কাৰেক্ট হ'ব লাগিব। চ' নিফটিত বেংক নিফটিত সাধাৰণতে একদিনত মিনিমাম 400 পইণ্টছৰ মুভমেণ্ট দেখাই যায়। মানে ছাপ'জ মাৰ্কেট যদি ৰাতিপুৱা 4,400ত অপেনিং দিছে তেতিয়াহ'লে মাৰ্কেট 4,400 বা 4,800ও যাব পাৰে বা 4,400ৰ পৰা ডাইৰেক্ট 44,400ৰ পৰা ডাইৰেক্ট 44,000 হ'ব পাৰে। চ' মিনিমাম 400ৰ এটা মুভমেণ্ট থাকে বেংক নিফটিত ডেইলি বেচিছত। ত' তাত বাহিৰে নিফটি IT ইণ্ডেক্স আছে য'ত আপোনাৰ নিফটিৰ আণ্ডাৰত থকা আপোনাৰ IT কোম্পানী কেইটাৰ এটা ইণ্ডেক্স হয়। তাত বাহিৰে নিফটি অটো ইণ্ডেক্স আছে, সেইটো আপোনাৰ নিফটিৰ অট'মোবাইল ছেগমেণ্টৰ যিমানবিলাক কোম্পানী আছে সেইবিলাকৰ মাৰ্জ কৰি পেলাই এটা ইণ্ডেক্স বনোৱা হৈছে। নিফটি ফাৰ্মা ইণ্ডেক্স আছে য'ত আপোনাৰ ফাৰ্মাচিউটিকেল কোম্পানীবিলাকৰ গ্ৰ'থ হিচাপে বা তেওঁলোকৰ ষ্টকৰ প্ৰাইচ হিচাপে এভাৰেজ কেলকুলেশ্যন কৰি এটা ইণ্ডেক্স বনোৱা হৈছে। লগতে নিফটি মেটেল ইণ্ডেক্স আছে, FMCG আছে, এনাৰ্জি ইণ্ডেক্স আছে। চ' আপোনালোকে নিশ্চয় এইখিনি বস্তু গুগলত এক্সপ্ল'ৰ কৰিলে আৰু বুজি পাব। লগতে আপোনালোকে বিভিন্ন ধৰণৰ বস্তুখিনি মানে এক্সপ্ল'ৰ কৰিলে গম পাব। আৰু মই এইখিনি বস্তু থিয়ৰিটিকেলি আপোনালোকক এইটো কৈ আছোঁ বিকজ কিছুমানে ধৰি লওক ডাইৰেক্ট ট্ৰেডিং ৰিলেটেড বা আপোনাৰ ইনভেষ্টমেণ্ট ৰিলেটেড ডাইৰেক্ট ভিডিঅ' পাব্লিছ কৰে, কিন্তু মই সেইটো বস্তু নকৰি আপোনালোকক বেছিক থিয়ৰিখিনি এইকাৰণে শিকাই আছোঁ বিকজ এই বস্তুখিনি জনাটো দৰকাৰ।
আপুনি যেহেতু নতুনকৈ এটা বিষয়ত যাব যাই আছে বা নতুনকৈ এটা বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰিছে ট্ৰেডিঙৰ জৰিয়তে, গতিকে তাৰ কাৰণে আপুনি থিয়ৰিটিকেল বস্তু গোটেইখিনি জনাটো দৰকাৰ। আমি কলেজতো বা স্কুলতো যেতিয়া আমি কিবা বস্তু প্ৰেক্টিকেল কৰিছিলোঁ, ফাৰ্ষ্ট আমি থিয়ৰিটো গম পাইছিলোঁ। চ' উইদাউট থিয়ৰি কেতিয়াও প্ৰেক্টিকেলটো সম্ভৱ নহয়। চ' ইয়াতে থকা আপোনাৰ বেছিভাগ বস্তু হয়তো আপুনি যেতিয়া ট্ৰেডিং কৰিব বা যেতিয়া আপুনি ইনভেষ্টমেণ্ট কৰিব, গোটেইখিনি আপোনাক দৰকাৰ নাই। এতিয়া ধৰি লওক অট'মোবাইল ছেক্টৰ ইণ্ডেক্সে কেনে পাৰফৰ্ম কৰি আছে, সেইটো আপোনাৰ হয়তো বেংক নিফ্টিত প্ৰভাৱ নপৰিব পাৰে, কিন্তু লগতে তথাপিও আপোনালোকে এই গোটেইখিনি বস্তু জনাটো দৰকাৰ। সেইকাৰণে মই ভিডিঅ'টোত আজি মানে গোটেইখিনি বস্তু আপোনালোকক ইনফৰমেশ্যনটো দিছোঁ, বিকজ প্ৰয়োজন নহ'লেও কিছুমান বস্তু জানি থোৱাটো দৰকাৰ হয় সাধাৰণতে। তো তাত বাহিৰে আমাৰ কিছুমান আদাৰ ইণ্ডাইচেছ আছে, যেনেকৈ নিফটি মিড কেপ 50 আছে, মিড কেপ 150 আছে, স্মল কেপ 50 আছে, নিফটি টোটেল মাৰ্কেট ইণ্ডেক্স আছে, ইণ্ডিয়া ভিক্স আছে। ইণ্ডিয়া ভিক্সটো এটা মষ্ট ইম্পৰ্টেণ্ট ইণ্ডেক্স বুলি মই ক'ম, বিকজ ইণ্ডিয়া ভিক্সৰ ওপৰতে আপোনাৰ গোটেই বছৰটোৰ মাৰ্কেট ভলিটিলিটিটো মানে প্ৰিডিক্ট কৰিব পাৰি। মানে ইণ্ডিয়া ভিক্সত বেচিকেলি এটা পাৰ্চেণ্টেজ বা নাম্বাৰ শ্ব' হয়, সেই নাম্বাৰটোই মানে প্ৰেডিকশ্যন দিব পাৰে যে এই বছৰত নিফটি কিমান পাৰ্চেণ্ট বাঢ়া বা কমা চান্স আছে। চ' ইণ্ডিয়া ভিক্সটো সেইকাৰণে মানে শ্বেয়াৰ মাৰ্কেটৰ কাৰণে এটা ইম্পৰ্টেণ্ট, লগতে যোনে FNO ট্ৰেড কৰে অৰ্থাৎ ফিউচাৰ এণ্ড অপশ্যনত ট্ৰেড কৰে তেওঁলোকৰ কাৰণে ইণ্ডিয়া ভিক্সটো এটা মানে দৰকাৰী ইণ্ডেক্স হিচাপে গণ্য কৰিব পাৰি। লগতে এতিয়া মই আপোনালোকক কেইটামান স্ক্ৰীণত আপোনালোকক tradingview.com দেখাই দিওঁ কেইটামান ইণ্ডেক্সেছৰ প্ৰাইচ কোনটো কিমান চলি আছে। এতিয়া যদি আমি নিফটিৰটো চাওঁ, আজি আপোনাৰ তাৰিখ হৈছে আপোনাৰ 17 তাৰিখ। চ' 17 তাৰিখৰ ডেটত নিফটি আজি আপোনাৰ ক্ল'জ দিছে 19,761ত। ঠিক তেনেদৰে আমি যদি বেংক নিফটিটো চাওঁ, আপোনালোকে এইটো ৱেবছাইটত গ'লে নিজেও গোটেইখিনি ডিটেইলছ চাব পাৰিব, tradingview.com। তাতে মই আপোনালোকক যোনকেইটা ধৰি লওক ইণ্ডাইচেছৰ নাম দিছোঁ, গোটেইকেইটা ইণ্ডাইচেছ যদি আপোনালোকে নিজেও চেক কৰে, ডেইলি বেচিছত ট্ৰেক কৰে, আপোনালোকে চাব পাৰিব যে কোনটো ইণ্ডাইচেছৰ বৰ্তমান আজিৰ ডেটত কিমানত ক্লজিং দিছে, বা আপোনালোকে লাইভ মাৰ্কেটৰ ক্ষেত্ৰতো দিনতো সেইটো বস্তু চাব পাৰিব যে কোনটো কিমান ভাল পাৰফৰ্ম কৰি আছে, কেনেদৰে চাৰ্ট পেটাৰ্ণ ফৰ্ম হৈছে বা কেনে পাৰফৰ্ম কৰিছে, গোটেইখিনি বস্তু আপোনালোকে চাব পাৰিব। চ' আমি যদি ইয়াতে বেংক নিফটিটো চাওঁ, বেংক নিফটি কিমানত চলি আছে মই আপোনালোকক দেখাই দিছোঁ একবাৰ। চ' বেংক নিফটি আপোনালোকৰ চলি আছে 44,137, অৰ্থাৎ 44,137ত চলি আছে, মানে আজি ক্লজিং দিছে এইটো। ঠিক তেনেদৰে আমি নিফটি নেক্সট 50টো চাওঁ একবাৰ। নিফটি নেক্সট 50, এইটো আপোনাৰ নিফটি নেক্সট 50, নিফটি জুনিয়ৰ বুলিও কোৱা হয় এইটোক। চ' এইটো আপোনাৰ ক্লজিং দিছে আপোনাৰ 46,565ত। তো এনেদৰে আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ, যোনে ধৰি লওক ট্ৰেডিং শিকিব বিচাৰে বা ইনভেষ্টমেণ্ট লাইনতো যাব বিচাৰে, তেওঁলোকে এইবিলাক বস্তু এক্সপ্ল'ৰ কৰক, বিকজ শ্বেয়াৰ মাৰ্কেটত সোমাব লাগিলে বেছিকৰ পৰা এডভান্সলৈকে গোটেইখিনি জনাটো দৰকাৰ। হয়তো এইবিলাক আপোনালোকক গোটেইকেইটা ইণ্ডাইচেছৰ ইন ফিউচাৰ প্ৰয়োজন নহ'ব পাৰে, কিন্তু নলেজৰ কাৰণে বস্তুটো জানি থোৱা দৰকাৰ। চ' আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। সকলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু নটিফিকেশ্যন বেলটো ক্লিক কৰিবলৈ অনুৰোধ জনালোঁ, বিকজ তেতিয়া আপোনালোকে মই যিমানবিলাক ভিডিঅ' শ্বেয়াৰ মাৰ্কেট ৰিলেটেড বা ইনভেষ্টমেণ্ট ৰিলেটেড চেনেলটোত আপলোড কৰি যাম, আপোনালোকে সেইখিনি বস্তু ট্ৰেক কৰিব পাৰিব, লগতে নটিফিকেশ্যন পাব। আৰু ভিডিঅ'টো যিমান পাৰে মানুহৰ লগত শ্বেয়াৰ কৰক, যাতে লাগতিয়াল মানুহখিনিয়ে ভিডিঅ'টোৰ পৰা কিবা এটা শিকিব পাৰে, লগতে ময়ো কিবা এটা নতুন টপিকত ভিডিঅ' বনাবৰ কাৰণে আগ্ৰহ পাওঁ। অলৰেডি মই এইটো যিহেতু থাৰ্ড ভিডিঅ' হ'ব মোৰ চেনেলটো, মই বহুতখিনি সঁহাৰি পাইছোঁ। চ' সকলোকে ধন্যবাদ ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে। বহুতে কমেণ্টো কৰিছে, লগতে আপোনাৰ বহুতে ফোনো কৰিছে। চ' ধন্যবাদ সকলোকে যোনে মোক ইমানখিনি মানে আগবাঢ়ি যোৱাৰ কাৰণে অনুপ্ৰেৰণা দি আছে। এইখিনিয়ে ক'লোঁ, থেংক ইউ।